নমস্কাৰ। ৰাজ্যবাসীৰ বাবে ওলাইছে পাঁচটাকৈ গুৰুত্বপূৰ্ণ খবৰ। এই পাঁচটা খবৰে পাঁচ মিনিটৰ ভিতৰত আপোনালোকৰ মাজত উপস্থাপন কৰিম, গতিকে ভিডিঅ'টো অলপ স্কিপ নকৰি শেষলৈকে চাব। যদি আপুনি চেনেলটোত নতুনকৈ আহিছে মানে চেনেলটো ছাবস্ক্রাইব লগতে এটা লাইক কৰি উৎসাহিত কৰিব। তো আৰম্ভ কৰিছো আজি প্ৰথমটো গুৰুত্বপূৰ্ণ খবৰ। এইটো খবৰ অসমবাসীৰ বাবে বহুত এক গুৰুত্বপূৰ্ণ। বন্ধু বান্ধৱীসকল, এইটো খবৰ মিছ নকৰিব। অসমৰ আকাশত পুনৰ কা আন্দোলনৰ উপমকনি, কাইলৈ নেচৰ আন্দোলন। জে পি সিঙে ক'লে আকৌ কা আন্দোলন হোৱাটো বিচৰা নাই। আজি প্ৰসিদ্ধ বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁয়ে এক সংবাদমেলত উল্লেখ কৰে যে 2020ৰ কা আন্দোলনত শ্বহীদ হোৱা পাঁচ শ্বহীদৰ প্ৰসংগত আজিও তদন্ত হোৱা নাই। কাইলৈ উত্তৰ পূব ছাত্ৰ সন্থাকে ধৰি আছুৱে সমগ্ৰ উত্তৰ পূবতে কা বাতিল কৰাৰ লগতে হিমাচিল কৰাকে ধৰি বিভিন্ন দাবীত আন্দোলনৰ কাৰ্যসূচী গ্ৰহণ কৰিব। ছাত্ৰ নেতা সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই এই সন্দৰ্ভত কয় যে সম্পূৰ্ণ গণতান্ত্ৰিক প্ৰক্ৰিয়াৰে এই আন্দোলন কাৰ্যসূচী ৰূপায়ণ কৰা হ'ব। তেওঁ অসমৰ ৰাইজে কা মনা নাই বুলি উল্লেখ কৰি অসম আৰু উত্তৰ পূৰ্বাঞ্চলে অবৈধ বিদেশী বোজা নলয় বুলি প্ৰকাশ কৰে। ইফালে আজি বি টি আৰ চৰকাৰৰ এক আনুষ্ঠানত অংশ লোৱা বিশেষ আৰক্ষী সঞ্চালক প্ৰধান জে পি সিঙে কয় যে আকৌ কা আন্দোলনত আন্দোলন হোৱাটো বিচৰা নাই, এতিয়া উন্নয়নৰ সময়। সিঙে কয় আলফাৰ চাৰিখন পতাকা চোৱাতকৈ 55 লাখ জাতীয় পতাকা চোৱাটো দৰকাৰ। ইয়েই স্পষ্ট কৰে অসমৰ জনতাই কি বিচাৰে। এতিয়াৰ সময় হৈছে উন্নয়নৰ সময়। আজি ৰাজ্যখনক বহু আগুৱাই নিব লাগে। যোৱাবাৰৰ আন্দোলনৰ সময়ত অসমত যিটো ঘটি গ'ল সেয়া আপোনালোকে সকলোৱে দেখিছে, সেইটো আকৌ হোৱাটো বিচৰা নাই। আমি শান্তিপূৰ্ণভাৱে সকলোৱে মিলি ৰাজ্যৰ উন্নয়নৰ কাম কৰিব লাগে আৰু আমাৰ ৰাজ্যৰ উন্নয়নৰ কাম কৰিব লাগে। আকৌ কা আন্দোলন হোৱাটো বিচৰা নাই। আনহাতে আজি প্ৰসিদ্ধ বুদ্ধিজীৱী ডক্টৰ হীৰেণ গোহাঁয়ে এক সংবাদমেলত উল্লেখ কৰে যে 2020ৰ কা আন্দোলনত শ্বহীদ হোৱা পাঁচ শ্বহীদৰ প্ৰসংগত আজিও তদন্ত হোৱা নাই। ন্যায়ালয়ে তদন্ত সম্পূৰ্ণ নোহোৱালৈকে আন্তৰ্বাৰ্তীকালীন সাহায্য হিচাপে 18 বছৰ বয়সৰ ওপৰৰখিনিক 3 লাখ টকা আৰু 18 বছৰ বয়সৰ তলৰখিনিক 2 লাখ টকাকৈ সাহায্য দিয়াৰ বাবে নিৰ্দেশ দিছিল যদিও কোভিড দোহাই দি চৰকাৰকে 3 বছৰে তদন্তৰ প্ৰতিবেদনক আয়োগক দাখিল কৰিব নোৱাৰাৰ লগতে আন্তৰ্বাৰ্তীকালীন সাহায্য প্ৰদান নকৰিলে। বন্ধু বান্ধৱীসকল, আপোনালোকে অসমত আকৌ কা আন্দোলন বিচাৰিছে নেকি? ভিডিঅ'টোৰ কমেণ্টত জনাব। আগবাঢ়িছোঁ পৰৱৰ্তী গুৰুত্বপূৰ্ণ খবৰ ফালে। আৰু ইতিমধ্যে ৰাজ্যবাসীৰ বাবে ওলাইছে আন এক ভয়ংকৰ খবৰ, লোমহৰ্ষক হত্যাকাণ্ড। হাতত কটামূৰ লৈ থানাত উপস্থিত হ'ল হত্যাকাৰী। বন্ধু বান্ধৱীসকল, এইখন অসমতে ঘটিছে এই ভয়ংকৰ ঘটনা, গাৰনোম শিহৰি উঠা এক হত্যাকাণ্ড। শোণিতপুৰৰ ৰাঙাপাৰাত এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। মঙলবাৰে কটামূৰ লৈ ৰাঙাপাৰা থানাত উপস্থিত হ'ল হত্যাকাৰী। ৰাঙাপাৰাৰ দয়ালপুৰত সংঘটিত হৈছে এই ভয়ংকৰ হত্যাকাণ্ডটো। জানিব পৰা মতে তুলিৰাম মাদ্ৰিয়ে বইলৰ হেমৰমক নামৰ যুৱকজনক শিৰচ্ছেদ কৰে। বৰ্তমানলৈকে হত্যাকাণ্ডৰ কাৰণ জানিব পৰা হোৱা নাই। ঘটনাস্থলীত উপস্থিত হৈ আৰক্ষীয়ে তদন্ত আৰম্ভ কৰিছে। ঘটনাৰ সন্দৰ্ভত সমগ্ৰ অঞ্চলজুৰি চেপা উত্তেজনা বিৰাজ কৰিছে। বান্ধৱীসকল, এই খবৰটোলৈ আপোনালোকৰ মতামত ভিডিঅ'টোৰ কমেণ্টত বিচাৰিছোঁ। অসমত কৰোণা ভাইৰাছৰ সংক্ৰমণ ক্ৰমাৎ বৃদ্ধি পাইছে। বিগত 24 ঘণ্টাত আক্ৰান্ত 25 জনকৈ লোক। বিগত 24 ঘণ্টাত অসমত 25টা নতুন কৰোণা ভাইৰাছ সংক্ৰমণৰ ঘটনা পোহৰলৈ আহিছে। লগতে একে সময়তে ৰাজ্যত কৰোণাৰ ফলত 1 জন লোকৰ মৃত্যু হৈছে। অসমত কৰোণা ভাইৰাছৰ সংক্ৰমণ ক্ৰমাৎ বৃদ্ধি হোৱাৰ লগতে ইয়াৰ ফলত হোৱা মৃত্যুৰ সংখ্যাও বৃদ্ধি পাইছে। মঙলবাৰে পুৱা স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰা এক তথ্য অনুসৰি বিগত 24 ঘণ্টাত অসমত 25টা নতুন কৰোণা ভাইৰাছ সংক্ৰমণৰ ঘটনা পোহৰলৈ আহিছে। লগতে একে সময়তে ৰাজ্যত কৰোণাৰ ফলত 1 জন লোকৰ মৃত্যু হৈছে। উল্লেখযোগ্য যে বিগত 24 ঘণ্টাত কোভিড-19 পৰীক্ষা কৰা 690 জন মানুহৰ ভিতৰত 25 জন মানুহৰ দেহত কৰোণা ভাইৰাছ ধৰা পৰিছে। বৰ্তমান কৰোণা ভাইৰাছৰ বৃদ্ধিৰ হাৰ 3.62% হৈছে বুলি জানিব পৰা গৈছে। ইয়াৰ ভিতৰত কামৰূপ মহানগৰত 25 জনৰ দেহত কৰোণা ভাইৰাছ ধৰা পৰা গৈছে। তদুপৰি বিগত দিনা ৰাজ্যত কৰোণা ভাইৰাছ সংক্ৰমণৰ ফলত 1 জন লোকৰ মৃত্যু হয়। স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্তই প্ৰকাশ কৰা এক তথ্য অনুসৰি 14 আগষ্ট তাৰিখে অসমত 613 জন লোকে কোভিড-19 পৰীক্ষা কৰে আৰু কেৱল 17 জন লোকহে কৰোণা ভাইৰাছত আক্ৰান্ত হৈছিল। তাৰে 5 জন লোক কামৰূপ মহানগৰ আছিল। কৰিবলগীয়া কথা যে 15 আগষ্টত কৰোণা সংক্ৰমণৰ নিৰ্মূল হোৱা লোকৰ হাৰ 98.52% হৈছিল, যি 14 আগষ্টত 98.49% আছিল।
ইয়াৰ উপৰিও বিগত 14 আগষ্ট তাৰিখে অসমত এজন লোক কৰোনাত আক্ৰান্ত হৈ প্ৰাণ হেৰুৱা লগা হৈছিল অতিকৈ করুণ ঘটনা পতাকা উত্তোলনের সময়তে হল মৃত্যু ঠাইতে পরিরল সেন্ডেল আর গামোছা বন্ধু বান্ধবী সকল কত ঘটিছে এই ভয়ঙ্কর ঘটনা ভারতত 75 সংখ্যক স্বাধীনতা দিবস উপলক্ষে সকলতে পতাকা উত্তোলন করা হয়েছে সমগ্র দেশতে স্বাধীনতা দিবস অতি উৎসাহে উদযাপন করার সময়তে ঝাড়খণ্ডের বোকারোত একটা ডাঙর ঘটনা সংঘটিত হয়েছে আরক্ষী জানা মতে 15 আগস্টত ঝাড়খণ্ডের বোকারো জেলার মুখ্য কার্যালয়ের পুলিশ লাইন্স কমপ্লেক্সত পতাকা উত্তোলন প্রস্তুতি চলাই থাকা অবস্থাত এজন লোক বিদ্যুৎ স্পষ্ট হয় ঘটনাটির পিছত পুলিশ লাইনত এক হুলস্থলীয় পরিবেশ সৃষ্টি হয় ধরাচলতে ঝাড়খণ্ডের সেক্টর 12 পুলিশ লাইনের পুলিশ মেন্স এসোসিয়েশনের কার্যালয়ের বাইরত পতাকা উত্তোলনের প্রস্তুতি চলি আছিল পতাকাখন লগভাবে ফ্ল্যাগ পাইপটি থিয় করাওতেই উপরে যাওয়া 11,000 ভোল্টর সংস্পর্শলৈ আহে ইয়ার ফলত সাফাই কর্মী আলেকজান্ডারের থিতাতে মৃত্যু হয় বকুড়া জেলার মন্ত্রী রাজকুমার মুন্ডা আরক্ষী কর্মরত করণ মিন্স নামের এজন লোকর দুর্ঘটনাটোত গুরুতরভাবে আহত হয় লগলগে দুইজনকে বকুড়া জেনারেল হাসপাতালত ভর্তি করা হয় দুইজনের অবস্থা সংকটজনক বলে জানিব পরা গেছে বাকিভাবে উলাইছে আন এক গুরুত্বপূর্ণ খবর মুকেশ আম্বানীক ভাবুকি দিয়ার বাবে আটবার করেছিল ফোন আফজলে বারে বারে কৈছিল দুটা বাক্য বন্ধু বান্ধবী সকল ফোন করা লোকজন কোন আর কিয় এয়া করেছে তার তথ্য আরক্ষীর তদন্তর অন্ততে জানিব পরা যাব বর্তমান আরক্ষীর তদন্ত অব্যাহত রাখিছে এজনক ইতিমধ্যে আটক করা হয়েছে ইন্ডাস্ট্রিজ লিমিটেডের অধ্যক্ষ তথা উদ্যোগপতি মুকেশ আম্বানীক পুনৰ এবাৰ ভাবুকি দুষ্কৃতিকারী হাতৰ পৰা আঠবাৰ ফোন কৰি ৰিলায়েন্স ফাউণ্ডেশ্যন হাস্পাতাললৈ ভাবুকি ভৰা ফোন কল কৰিছিল অজ্ঞাত নম্বৰৰ পৰা ৰিলায়েন্স ফাউণ্ডেশ্যন হাস্পাতাললৈ ফোন কৰি দুৰ্বৃত্তই কয় যে তেওঁ এক নম্বৰ সন্ত্ৰাসবাদী আৰু তেওঁ মুকেশ আম্বানীক মাৰিবলৈ গৈ আছে তেওঁ এনআইএ এটিএছ আৰু মুম্বাই আৰক্ষীকো আপত্তিজনক শব্দৰে গালি দিয়ে লগতে কৈছিল যে তেওঁ সকলোকে দেখুৱাই দিব এই ঘটনার পিছতে হাসপাতাল প্রশাসনে ডিবি মার্ক আরক্ষী থানাত অভিযোগ দাখিল করে আমার হাতত আহি পড়া তথ্য অনুসরি লোকজনে এবার দুবার নহয় আটবার কই হাসপাতালখনলৈ ফোন করেছিল বর্তমান আরক্ষী এই কলর তদন্ত করে আছে ফোন করা লোকজন কয় যে তেওঁৰ নাম আফজল মুকেশ আম্বানী আর তেওঁর পত্নীক আজি পুয়া দেশের স্বাধীনতা দিবস পালন করা দেখা গৈছিল আর তার ভিডিও পোহলৈ আহিছে তার পিছতে এই ভাবুকি পড়া খবর পোৱা গৈছে ফোন করা লোকজন কোন আর কিয় এয়া করেছিল তার তথ্য আরক্ষীর তদন্তর অন্ততে জানিব পৰা যাব বর্তমান আরক্ষী তদন্ত অব্যাহত রাখিছে এজনক আটক করা হয়েছে যেটো নম্বরের পর ভাবুকি পড়া ফোন কল আহিছিল তার তদন্ত করে থাকা হয়েছে মুম্বাই আরক্ষীর এটা দলে এতিয়া এন্টিলিয়াত উপস্থিত হয়েছে তীক্ষ্ণ নজরত রখা হয়েছে অঞ্চলটো আরক্ষীর মতে ভাবুকিটিয়া প্রাণে মরার ভাবুকি অভদ্র ভাষা ব্যবহার করা গোচর রুজু করা হয়েছে দুষ্কৃতিকারী এটা কথা বারে বারে কৈছিল তেওঁ ফোনত কৈছিল যে মই আম্বানী পৰিয়ালক মাৰিবলৈ গৈ আছো আৰক্ষীয়ে ফোন কলৰ ৰেকৰ্ড শুনিছে তাৰ আধাৰতে আৰক্ষীয়ে প্ৰাৰম্ভিক অনুমান কৰিছে যে লোকজন মানসিকভাৱে অসুস্থ